চাওক আজি তিনদিন দুই দিন হৈ গ'ল আপোনাৰ, বৰষুণ দি আছে আপোনাৰ হাইলাকান্দি ডিষ্ট্ৰিক্ট, একদম পুৰা ডিষ্ট্ৰিক্ট পানীৰ নিচত আছে আপোনাৰ। আজি অফিচ আছিলে আমাৰ, কালিতো আমাৰ অফিচ কৰিছোঁ, আজি অফিচত আহিলোঁ 9:30 বজাত আহিলোঁ, 9:30 আহি পালোঁ কি একদম চাবমাছ হৈ আছে। এছ এছ কলেজৰ পৰা খোজকাঢ়ি আহিলোঁ অফিচলৈ, আহি আপোনাৰ চাবি তাবি লৈ যিমানখিনি সকলোবিলাক আমাৰ যিমান আলমাৰি যিমান আছে, ছাৰৰ ৰুম, আমাৰ কোৰ্ট ৰুম, ছিকিউৰিটি ৰুম, সকলোবিলাকত আপোনাৰ পানী সোমাই আছে। আপুনি দেখা হ'ব একদম পানী একদম ভৰি আছে পানী। ডকুমেণ্টবিলাক যিমানখিনি আছিলে আপোনাৰ আলমাৰি তালমাৰি যিমানখিনি পানী আছিলে ডকুমেণ্টবিলাক আছিলে, তেওঁলোকে উঠাই ল'লোঁ। আৰু ক্ষয়ক্ষতি একো হোৱা নাই, সকলোবিলাক ঠিক আছে।